হ্যালো এভরিওয়ান, আকৌ বহুদিনৰ মূৰত, কমচে কম একমাহেই হৈ গ'ল চাগে, বহুদিনৰ মূৰত আকৌ আহিছোঁ। পোনপ্ৰথমে সকলোকে ৰঙালী বিহুৰ শুভকামনা আৰু লগতে অসমীয়া নৱবৰ্ষৰো শুভকামনা জাছিল। বিহু বুলি ৰবা থাকক, দিয়া তেনেকৈ থাকক। বিহু বুলি অলপ পিঠা পনা বনালোঁ, মানে তিল পিঠা অলপ যোৱাকালিয়ে বনালোঁ আৰু আজি ঘিলা পিঠা কেইটামান বনাওঁ বুলি ভাবিছোঁ। তাকে বস্তুখিনি মানে চাউলখিনি তিয়াই থৈ আহিছোঁ, তাকে অকণমান দেখাওঁ আহকচোন। আৰু এয়া ধুনধুনক গা ধুৱাবৰ কাৰণে হালধি আৰু মাটিমাহ, মাটিমাহখিনি তিয়াই থোৱা হৈছে। আৰু এয়া ৰাতিৰ কাৰণে প্ৰসাদ, এইখিনি মিক্সিতে গুড়ি কৰি ল'লোঁ। এয়া চাউল একেবাৰে কমাই তিওৱা হৈছে, মানে পিঠা কেইটামানহে বনাম সেইকাৰণে। আৰু এইফালে এয়া চুঙা দৈ, টেকেলিৰ দৈ আৰু এয়া ক্ৰীম। চুঙা দৈৰ সোৱাদটোৱে বেলেগ হয়নে? এতিয়া চাউলখিনি মিক্সিত গুড়ি কৰি লওঁ। হৈ গ'ল, গুড়ি কৰি চালি ল'লোঁ। এতিয়া বাকীটো ঘিলা পিঠা বনাবলৈ সকলোৱে জানেই, মিঠৈ, পানী আৰু পিঠাগুড়ি, বাছ ইমানেই। ইয়াত যদি দুটামান গুড়ামুড়ি দিয়া যায় তেতিয়া বাৰু আৰু ভাল লাগে। অকণমান নিমখ দিলোঁ, কাৰণ মিঠাত নিমখ অকণমান হ'লে ভাল লাগে। এতিয়া মিঠৈ পানীটো অকণমান কমাই কমাই দি মিশ্ৰণটো কৰি ল'লোঁ। কেৰাহী বহাই সিফালে ৰিফাইন দি দিলোঁ, এতিয়া ভাজি যাম আৰু, হৈ যাব। নমাবলৈ হৈছেই, এবাৰ লুটিয়াই দিম, তাৰপিছত নমাই দিম আৰু। এয়া হৈ গ'ল ঘিলা পিঠা, খাবলৈও বহুত ধুনীয়া হৈছে আৰু ভালেই লাগে। বিহুৰ দিনততো এইবিলাক খাই ভাল লাগে বাৰু। বনাই হৈ গ'ল, এসোপা বনোৱা নাই, কমাই বনাইছোঁ। এতিয়া দুদিনমানৰ আগতে মই এটা DIY কৰিছিলোঁ, সেইটো ভিডিঅ' কৰি ৰাখিছিলোঁ, সেইটোকে আজি দেখাওঁ। বস্তুটো চাই কিন্তু একেবাৰে নাহিব, কাৰণ একেবাৰে পেলনীয়া বস্তু হয়, পেলনীয়া বস্তুৰ মানে ব্যৱহাৰ কৰি পেলাই মই বস্তুটো বনাইছোঁ, একেবাৰে চিম্পল নাহিব কিন্তু, কাৰণ কিছুসকলে চাগে ভাবিব এইটো বস্তুনো, এইটো বস্তুৱেনো বস্তু বনাব লাগেনে, তেনেকৈ ভাবিব পাৰে। মোৰ প্ৰয়োজন হৈ আছিলে কাৰণে মই বনালোঁ, মানে দেখালে গম পাব, চাওকচোন বাৰু। আৰু বস্তুটো হৈছে এইটো, আগত কৈছে নাহিব কিন্তু, এইটো কাপ অনা কুহিলাৰ বাকচটো হয়। আৰু এইখন হয় ৱালপেপাৰ, মানে মোৰ ৱালত লগোৱা ৱালপেপাৰ আছিলে, বাকী ৰৈছিলে, তাকে ইউজ কৰিলোঁ। এইটো জোখমতে কাটি ল'লোঁ, কাটি পেলাই আঠাটো লগাই দিলোঁ, কাৰণ ইয়াত মানে আঠাটো থাকেই, সেইকাৰণে এইটো লগাবলৈ একেবাৰে কষ্ট নহয়।
আৰু এটো গোল্ডেন স্প্রে মই আগতে আনিছিল আগৰ ভিডিওত দেখাইছোঁ এটো স্প্রেটো কৰি ললো অলপ গোল্ডেন কালৰ নিচিনা হৈছে কেমেৰাত ভালকে ধৰিব পৰা নাই যদিও এনে বাহিৰত ভাল লাগিছে দেখিবলে আৰু এটো বনোৱাৰ কাৰণটো হৈছে আগত মই এই বক্সটোত মেকআপৰ বস্তুবোৰ ৰাখিছিলোঁ বস্তুবোৰ ৰাখিলে কি হ'ব উৎপাতকে ওলাওঁতে গোটেই বস্তুবোৰ চেডেলি ফেডেলি হৈ যায় সেইকাৰণে দিগদাৰ হয় আৰু এতিয়া বৰ্তমান এইটোত আছে কিছুমান ক্ৰীম পাউডাৰ এইবিলাক তেল এইবিলাক ৰাখি থৈছোঁ আৰু এইটো চাওক ৰেডি হৈ গ'ল ইয়াতে গোটেই বস্তুবোৰ ভাগ ভাগকৈ ৰাখিছোঁ গতিকে উৎপাতকৈ ওলাওঁতেও কোনো প্ৰব্লেম নাই ভাগে ভাগে বস্তুবোৰ আছে যেতিয়া বিচাৰোঁতেও সুবিধা হ'ব ইয়াকে কয় পেলনীয়া বস্তুৰ ব্যৱহাৰ ঠিক আছে আজিৰ ব্লগটো এইখিনিতে সামৰোঁ আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ